নমস্কাৰ, মই বিতুল দাস, আশাৰ বিতুল দাস চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিলোঁ মই। ভিডিঅ'টো হ'ল যেন মই এটা ঘৰৰ পুতি কাম কৰি আছোঁ। আমাৰ এই আশা শিল্পী ভৱন যি অনুষ্ঠান আছে, এই অনুষ্ঠানৰ লগত সংগতি ৰাখি মোৰ যি আশাৰ বিতুল দাস চেনেলটো আছে, আমাৰ কাম কাজবিলাক হৈছে আমি পকাৰে মূৰ্তি নিৰ্মাণ কৰোঁ, আৰু আমি ঘৰৰ পেইণ্টৰ কাম কৰোঁ, ৱাল টেক্সাৰ কাম কৰোঁ, ৱাল ডিজাইনৰ কাম কৰোঁ, ৱাল পেপাৰৰ কাম কৰোঁ, আমি এইবিলাকে কাম কৰোঁ। গতিকে কাৰোবাক যদি প্ৰয়োজন হয় তেতিয়া আমাক যোগাযোগ কৰিব পাৰিব। আমাৰ যোগাযোগৰ ফোন নম্বৰ আমি এই ভিডিঅ'টোত আমি দিয়া হ'ব বা দি দিম। আমি আমাৰ যি পুতি কাম হওক, ধৰি লওক ৱালৰ বা ডিজাইনৰ কাম হওক, এইখিনিৰ কাৰণে আপোনালোকে নিমন্ত্ৰণ জনাব পাৰে আমাক। আমাৰ এই অনুষ্ঠান আছে যে আশাৰ বিতুল দাস যিটো চেনেল আছে, চেনেলৰ থ্ৰুতে আপোনালোকে জনালে আমি আপোনালোকৰ ঘৰত যাম বা এই কামখিনি আপোনালোকক কৰি আমি সহায় কৰিম। বাকী আমাৰ এয়া পুতি কাম চলি আছে, আমাৰ দুজন সহপাঠী আছে, সহপাঠী দুজনে এয়া পুতি কাম কৰি আছে। আৰু আমি ভিডিঅ'টোৰ লগতে সংগতি ৰাখি আৰু অকণমান আপোনালোকক ডিজাইনৰ কাম দেখাব আমি চেষ্টা কৰিছোঁ। আজি আৰু এটা আমি এই অকণমান দেৱাল এখনত আমি ডিজাইনৰ কাম কৰিলোঁ, তাতে অলপ আখৰ লিখা হ'ল, সেইখিনি আমি এই ভিডিঅ'টোৰ থ্ৰুতে আপোনালোক দেখাব বিচাৰিছোঁ। আপোনালোকে চাই জনাবচোন কেনে লাগিছে ভিডিঅ'টো, বা পিকচাৰখিনি কেনে লাগিছে জনাব। যদি ভাল লাগে তেতিয়াও জনাব যে ভাল হৈছে, যদি বেয়া হৈছে তেতিয়াও জনাব বেয়া হৈছে, বা ক'ত ভাল কৰিব লাগিব সেইখিনি আপোনালোকে জনাব। কাৰণ আপোনালোকে জনালেহে আমি কামখিনি আগুৱাই নিবলৈ সক্ষম হ'ম, বা কামখিনি ভাল কেনে কৰিবলৈ আমি আগ্ৰহী হ'ম বা সক্ষম হ'ম। গতিকে যিসকল ব্যক্তিয়ে মোৰ এই আশাৰ বিতুল দাস চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেখেতলোকক ছাবস্ক্ৰাইব কৰিবৰ বাবে মই অনুৰোধ জনালোঁ। শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ'টো বনোৱাত যাতে আপোনালোকে উৎসাহ যোগায়। আহক আমি সেই দেৱালখনৰ ডিজাইনৰ কামখিনি আপোনালোকক দেখাওঁ। বলক আমি ডিজাইনৰ কামটো চলি যাওঁ। জনাব দেই, আমি ভিডিঅ'টো সম্পূৰ্ণ হোৱা নাই, আমাৰ কামটো আপোনালোকে চাওক। ভিডিঅ'টো আধা চাই থৈ নিদিব, সম্পূৰ্ণ ভিডিঅ'টো চালেহে আপোনালোকে গম পাব যে ইয়াৰ ফিনিচিংটো কেনেকুৱা হ'ল বা কেনে হৈছে। বাকী আপোনালোকৰ ল'ৰা ছোৱালীবোৰক দেখাব পাৰিব বা ক'ব পাৰিব যে এনেধৰণে আৰ্ট কৰিলেও এনেধৰণে হয় বা এইবোৰ আখৰিখা প্ৰচেছ হয়। এডাল BNC ব্ৰাছে লিখিছোঁ, বাৰ্জা কোম্পানীৰ এডাল BNC ব্ৰাছে ইয়াত লিখি থকা হৈছে। বাকী আগলৈ চাওক ভিডিঅ'টো। পূজা কাটিবলৈ মালিক আৰ্টটো
দিয়া বাবা।